সত্তৰ বছৰ হ'ল আমাৰ পূৰ্বপুৰুষ কৰি আছে আমিওতো চলাই আছো কিন্তু আমাৰ ইয়াতে যদি আমাৰ হিন্দু মানুহ যথেষ্ট কম তথাপিও আমি মুছলিম মানুহৰ পৰা বিভিন্ন ধৰণৰ সহায় সহানুমূতি আৰু তেখেতে আগভাগ লৈ আমাৰ পূজাটো আমাক চলাই দিয়ে কোনো অসুবিধা নাই তেনেকুৱা আমাৰ পূৰ্ণ পৰ্যায়ৰ সহায়কত যেতিয়া আমি সাংস্কৃতিক সন্ধিয়া পাতোঁ আহে অডিয়েঞ্চ তেখেত বেছি হয় আৰু পৰিচালনা তেখেতসকলে লগে ভাগে থাকি তাৰপিছত আইন শৃংখলা বজাই ৰখাৰ কাৰণে সিহঁতে ল'ৰা ছোৱালীয়ে আমাক সহায় কৰে এখন গৰৈমাৰী সত্ৰ গৰৈমাৰী সমন্বয়ৰ ক্ষেত্ৰত য'ত ডক্তৰ মামনি ৰয়চম গোস্বামীৰ পূৰ্বপুৰুষসকলৰ আৱাস ভূমি আছিলে গতিকে সেই আবাস ভূমিত আমি হিন্দু মুছলমান সকলোৱে ৰৈ আছে আৰু গৰৈমাৰী বজাৰত মোৰ বয়সটো মোটামুটি বাষষ্ঠিমান হৈছে কিন্তু মই জনামতে আজি প্ৰায় সত্তৰ বছৰ ধৰি গৰৈমাৰী বজাৰত দুৰ্গা পূজা হয় কেৱল দুৰ্গা পূজা নহয় বিভিন্ন পূজাও হয় আৰু সেই পূজাত বৰৈমাৰী বজাৰখনত দেখা যায় বৰ বেছি হ'লে বৰ বেছি হ'লে পাঁচশমান হিন্দু মানুহ আছে আৰু গোটেই এলেকাটোত নহ'লেও সত্তৰ হাজাৰমান মুছলিম মানুহ আছে আৰু এওঁলোকৰ মাজতে পূজাটো ইয়াত অনুষ্ঠিত কৰা হয় আৰু প্ৰায় গোটেইখিনি মুছলিম মানুহে ইয়াক সহায় কৰে সহযোগ কৰে সমৰ্থনো কৰে এই কথাটো মানিব লাগিব তাৰোপৰি কাষতে থকা শিংমাৰী পুখুৰী পাৰ তাতেও দুখন পূজা হৈ আছে দৰীমাৰী বজাৰৰ এইটো হ'ল বাৰুৱাৰী দুৰ্গা পূজা কাষতে শুত্ৰধৰ পাৰাত এখন পূজা হয় আৰু ব্যক্তিগতভাৱে আন এখন পূজাও আমাৰ গৌতম চাহৰ ঘৰত হয় গোটেইখিনি পূজাত আমাৰ মানুহখিনিয়ে সহায় কৰে সহযোগ কৰে এইটোত কোনোবাই কিবা ক'ব পাৰে যে গৰৈমাৰী মানে মাইনৰিটি এলেকাত পূজাটো কেনেকুৱা হ'ব পূজাত মানুহে কি কৰে আমিতো এতিয়াও পহৰা দিওঁ গৰৈমাৰীত দুৰ্গা পূজাত আমি ৰাতি থাকোঁ ইয়াত তেওঁলোকে কি কৰে কি নকৰে আমি পৰ্যবেক্ষণ কৰোঁ প্ৰায় ধৰ্মৰ মানুহখিনি ইয়াত আহে প্ৰায় ধৰ্মৰ মানুহখিনি আহে ইয়াত অতিথি যিমান বিলাক আহিব এওঁলোকে মাতিছে মুছলিম অতিথি হিন্দু অতিথি অতিথি হিন্দু মুছলিম বুলি তেওঁলোকে আহ্বান জনোৱা নাই নিমন্ত্ৰণ জনোৱা নাই চব প্ৰতি অতিথি হিচাপেই মাতিছে আৰু আপোনালোকে জানি আচৰিত হ'ব গৰৈমাৰী বজাৰত এইটো দুৰ্গা মন্দিৰ দুৰ্গা মন্দিৰ কাষতেই কিন্তু আমাৰ মছজিদখন এটা ভাল আমাৰ মাজত বুজাবুজি আছে মছজিদত আজান দিলে এওঁলোকৰ মাইকৰ চাউণ্ডটো কমাই দিয়ে ইজনে সিজনক সন্মান জনাই আৰু প্ৰতি ধৰ্ম নহয় এজনে আনজনক সহায় কৰি আছে এজনে আনজনক সহযোগ কৰি আছে গতিকে গৰৈমাৰী এটা সমন্বয়ৰ ক্ষেত্ৰ বুলি ক'ব লাগিব মই ইয়াত উল্লেখ কৰি থৈ যাম ঊনৈছশ তিৰাশী চনৰ যিটো জুই জ্বলিছিলে সেই জুইটো কিন্তু গৰৈমাৰী বজাৰ গৰৈমেৰি গাঁৱৰ কলিতা গাঁওখন আমি পহৰা দিছিলো কোনেও একো কৰিব পৰা নাছিল গোটেই অসম জ্বলিছিল গৰেমাৰী এলেকা কিন্তু জ্বলিব পৰা জ্বলাই দিব পৰা কাৰো ক্ষমতা হোৱা নাছিল আমি এনেকুৱা বুজা পৰা চলিছো সকলো আমাৰ মাজত মিলা প্ৰীতিৰে ৰৈ আছে আমাৰ মছজিদৰ কাষেৰে যাওঁতে হিন্দুসকলেও অলপ হলেও তেওঁলোকে মূৰটো নত কৰি গুচি যায় ধৰ্মক চাই কোনেনো ভয় নকৰে চবেই ধৰ্মক চাই ভয় কৰে আৰু ধৰ্মটো এইটোৱে যিটো সত্য সেইটোৱে হ'ল ধৰ্ম ইয়াত মানৱ ধৰ্মটো বেছিকে চলে আপোনালোকে গোটেই অসমতে এই কথাটো কব পাৰে যে গৰৈমাৰী মানুহে বেছি কয় নেকি গৰৈমাৰী মুছলিম মানুহে বেছি কয় নেকি নহয় গৰৈমাৰী মুছলিম মানুহে গৌৰৱ কৰি কব পাৰে যে ইয়াত থকা হিন্দু মানুহৰ ৰক্ষণাবেক্ষণৰ দায়িত্ব গৰৈমাৰী অঞ্চলত থকা মুছলমান মানুহবিলাকৰ দায়িত্ব আৰু কৰ্তব্য বিৰোধিতা নাথাকে কোনে নকৰেও চবেই ভাল পায়হে আৰু ইয়াত মানি মানিছে তেওঁলোকে মাতিছে আমি আহিছো মাতিছো মানে আমিয়ে কমিটিখন গঠন কৰোতে আমিয়ে থাকো আমি মুছলিম মানুহ বিলাকে থাকো বোলে এইবাৰ হব সভাপতি বিকাশ দাস আমি কৈ দিলো বোলে নাই বিকাশ দাস থাকক বাহিৰৰ পৰা যিমান কৰি আছো আমি টকা পইচা দি সহায় কৰো তেওঁলোকৰ সেইখিনি আমাৰ আছে দায়িত্ব ইয়াত মুছলিম মানুহবিলাকে যদি পেণ্ডেল বনাব পাৰিছে তেওঁলোকে পূজা কৰিব সেই পূজাটো তেওঁলোকে চাব নোৱাৰিব নেকি তেওঁলোকে পূজা কৰিব আমি চাম আমি চাম আমি নামাজ পুৰিম তেওঁলোকে চাব তাত সততা আছে তাত সততা আছে সততা লোক থাকিব লাগিব এইটো তাত